নমস্কাৰ দুটা সংবাদৰ সৈতে স্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ। কাছাৰৰ পৰা দুই কিশোৰীক অপহৰণ কৰি মিজোৰামত ধৰ্ষণ কৰে দুই লম্পতিয়ে। দুই লম্পতৰ ঘৰ হৈছে লাইলাপুৰত। ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালে লাইলাপুৰত আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। অভিযুক্ত এটা লম্পতৰ নাম হৈছে আজাদ হুছেইন বৰভূঞা। ধৰ্ষণ কাণ্ডৰ পাছত লাইলাপুৰত পেলাই থৈ যায় ভুক্তভোগী কিশোৰী দুগৰাকী। ডিব্ৰুগড় সদৰ থানাত ৰেডিং প্ৰবঞ্চনাৰ বলি হৈছে প্ৰবঞ্চনা বলি হোৱা লোকসকলে ভিৰ কৰিছে। মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গোচৰ বহু লোকৰ। ইতিমধ্যে প্ৰবঞ্চনাৰ গোচৰ কাৰাবন্দী মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতি অনলাইন ট্ৰেডিঙৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছিল কোটি কোটি টকা। বিশাল ফুকনৰ দৰে শ শ লোকৰ পৰা প্ৰবঞ্চনাৰে কোটি কোটি টকা সৰকাইছিল ৰঞ্জিত কাকতিয়ে। ট্ৰেডিং অফ এক্সৰ জৰিয়তে ট্ৰেডিং এপৰ জৰিয়তে 12,000 কোটি টকা প্ৰবঞ্চনাৰ আত্মসাত কৰিছিল ৰঞ্জিত কাকতিয়ে। শিৱসাগৰত পিতৃয়ে দাৰে খপিয়াই হত্যা কৰিছে পুত্ৰক। শিৱসাগৰ কোঁৱৰপুৰৰ কাৰিগাঁৱত চাঞ্চল্যকৰ হত্যাকাণ্ড। আৰক্ষী জালত পৰিছে ঘাতক পিতৃ ৰমেন বৰুৱা। পুৱাপতিতে পুত্ৰক দাৰে খপিয়াই হত্যা কৰিছে পিতৃয়ে। প্ৰতিদিনে সুৰাপান কৰি দীপু বৰুৱাই অশান্তি সৃষ্টি কৰি আহিছিল পৰিয়ালটোত। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত অব্যাহত আছে চাঞ্চল্য। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি ব্যৱস্থা কৰিছে মৰণোত্তৰ পৰীক্ষাৰ। ময়ূৰাবাৰীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে। ময়ূৰাবাৰীৰ বজাৰৰ পৰা তিনি যুৱকক অপহৰণ কৰি মুক্তিপণ দাবী কৰিছিল অপহৰণকাৰীয়ে। আৰু পাছত অপহৰণকাৰীয়ে মুকলি কৰি দিয়ে তিনি যুৱকক। আৰক্ষী জালত পৰিছে তিনিওটা অপহৰণকাৰী। অস্তিত্ব সংকটত মধ্য অসম। ডিমৰিয়াৰ দৰে মধ্য অসমৰ 16টা ট্ৰাইবেল বেল্ট এণ্ড ব্লকতো চলিছে অবৈধ বেদখলকাৰী দপ্তপনী। মধ্য অসমৰ নগাঁও, মৰিগাঁও আৰু হোজাই জিলাৰ 16টা ট্ৰাইবেল বেল্ট এণ্ড ব্লকত বেদখল হোৱাৰ অভিযোগ উত্থাপন কৰিছে সদৌতিবা ছাত্ৰ সন্থাই। ডিমৰীয়া ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ কচুতলীৰ দৰে মধ্য অসমৰ 16টাকৈ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত উচ্ছেদ অভিযান চলাই খিলঞ্জীয়া অস্তিত্বক ৰক্ষা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে সদৌতিবা ছাত্ৰ সন্থাই। সোণাপুৰৰ কচুতলী উচ্ছেদিত অঞ্চলত প্ৰশাসনে আঁৰিলে বিশেষ ফলক। জনজাতীয় আৱেষ্টনী চৰকাৰী ভূমি হিচাপে চিহ্নিত কৰিলে কচুতলী উচ্ছেদিত স্থানসমূহ। এইসমূহ চিহ্নিত কৰা স্থানৰ অৱশিষ্টসমূহত পুনৰ চলিব উচিত। ঘৰ ভাঙি দিলেও কচুতলী ত্যাগ নকৰা হুংকাৰ একাংশ বেদখলকাৰী। উচ্ছেদৰ পূৰ্বে পুনৰ সংস্থাপনৰ দাবী কৰিলে একাংশ বেদখলকাৰীয়ে। জনজাতীয় আৱেষ্টনীত থকা মুছলমান লোকসকলহে প্ৰশাসনে টাৰ্গেট কৰাৰ অভিযোগ কৰিছে বেদখলকাৰীয়ে। মৰাণৰ হিংৰিজান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি। হিংৰিজান চাহ বাগিচাৰ পৰিচালকে কামৰ বাবে গোপনে 25 গৰাকী মিয়া লোকক অনাত খুব বুজাৰে চাহ শ্ৰমিকসকলে। এম জি হুইল কোম্পানীৰ অধীনস্থ চাহ শ্ৰমিকসকলে নিয়মীয়াকৈ মজুৰিৰ পৰা বঞ্চিত হৈ থকাৰ সময়তে মিয়া শ্ৰমিক আনি কামত নিয়োজিত কৰিব বিচৰাৰ তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে চাহ শ্ৰমিকসকলে। শ্ৰমিক দল সংগঠনৰ প্ৰতিবাদত সেউমানি ব্যৱস্থা কৰ্তৃপক্ষই উভতাই পঠাবলৈ বাধ্য হয় মিয়া শ্ৰমিকক। স্মাৰ্ট মিটাৰক লৈ প্ৰতিবাদ মুখৰ নুমলীগড়ৰ মৰঙী। মৰঙীৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ মুখ্য দ্বাৰত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু দুৰ্নীতি বিৰোধী যুৱক শক্তি অসমৰ উদ্যোগত স্থানীয় ৰাইজে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। বৃহস্পতিবাৰে ৰাজ্যজুৰি অৰুণোদয় 3 আঁচনি শুভাৰম্ভ। এইবাৰ নতুনকৈ অৰুণোদয় সুবিধা লাভ কৰিব 19,92,167 জন হিতাধিকাৰী। বছৰি 2 লাখ টকাতকৈ কম উপাৰ্জন কৰা পৰিয়ালৰ মহিলাহে লাভ কৰিব অৰুণোদয় আঁচনি। তৃতীয় লিংগ আৰু দিব্যাংগসকলেও লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। অৰুণোদয় নাপাব অংগনবাড়ী। মধ্যাহ্ন ভোজনৰ কৰ্মচাৰীয়ে গাঁওবুঢ়া VCCDCৰ পৰিয়ালে অৰুণোদয় আঁচনিৰ বাবে নোৱাৰিব আবেদন কৰিব। চাৰিচকীয়া বাহন থকা পৰিয়ালৰ সদস্যও লাভ নকৰিব অৰুণোদয় ধন। ৰাজধানী এক্সপ্ৰেছত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে অসমৰ এজন জোৱানৰ মৃতদেহ। মৃত ITBPৰ জোৱানজন হাবিলদাৰ নাৰ্জাৰী। মৃত হাবিলদাৰৰ ঘৰ উত্তৰ শালমৰা মহকুমাৰ খগৰপুৰৰ ধোলাউৰত। ৰূপহিয়াতৰ চাইদৰিয়াত প্ৰচণ্ড মাৰপিট। দুই পক্ষৰ মাজত প্ৰচণ্ড মাৰপিটত গুৰুতৰভাৱে আহত হৈছে 4 জন লোক। শিশুৰ খাদ্য সামগ্ৰীৰ পেকেটত থকা খেলনাৰ টকাক লৈ কেন্দ্ৰ কৰি সংঘটিত হয় মাৰপিটৰ ঘটনা। নৱজাতকৰ মৃত্যুক কেন্দ্ৰ কৰি GMCHত উত্তেজনা। সন্তান জন্মৰ পিছতে চিকিৎসকে মৃত ঘোষণা কৰাক লৈ সন্দেহ পৰিয়ালৰ। মঙলবাৰে GMCHত ভৰ্তি কৰোৱা হৈছিল যোৰহাটৰ এগৰাকী প্ৰসূতিক। বুধবাৰে প্ৰসূতিগৰাকীয়ে জন্ম দিছিল এটি পুত্ৰ সন্তান। কৰ্মসন্ধানত বহিৰাজ্যলৈ গৈ সন্ধানহীন হৈছে মৰিয়নীৰ এজন যুৱক। সন্ধানহীন যুৱকজন চেলেং ৰণখাম 6 নং লাইনৰ বিষ্ণু মুৰা। ঘৰলৈ উভতাৰ পথতে ৰেলৰ পৰা হঠাৎ সন্ধানহীন হৈ পৰে বিষ্ণু। গোৱালপাৰা লক্ষীপুৰৰ বান্দৰ মাথা এলেকাত উচ্ছেদৰ বিৰোধিতা। লক্ষীপুৰত চাহ ৰাজচক্ৰ বিষয়ৰ জৰিয়তে গোৱালপাৰা জিলা আয়ুক্তলৈ স্মাৰক পত্ৰ দিলে জলেশ্বৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক শ্বাহাবুদ্দিন আহমেদ আৰু দলে। বিধ্বস্ত কাঠৰ দলঙে জলাকলা খুৱাইছে বিটিয়াবাসীক। চৰকাৰৰ ওপৰত আস্থা হেৰুৱাই দলং মেৰামতি কৰিবলৈ ওলাই আহিছে এতিয়া দলদলীবাসী। ছেপ্টেম্বৰ মাহতো উৎকট গৰমে দহিছে ৰাজ্যবাসীক। বৃহস্পতিবাৰে দিনটোত গুৱাহাটী মহানগৰীৰ সৰ্বোচ্চ তাপমাত্ৰা 39 ডিগ্ৰী চেলচিয়াছ। কামৰূপ মহানগৰ জিলাৰ লগতে ৰাজ্যৰ আন আন জিলাসমূহতো পাৰাস্তম্ভ স্পৰ্শ কৰিলে এতিয়া সৰ্বোচ্চ সীমা। ময়ূৰাবাৰীত উৎখাত চাইবাৰ অপৰাধী চক্ৰ। আৰক্ষী জালত 5টা কুখ্যাত চাইবাৰ অপৰাধী জাহানুৰ আলী, ফিৰদোছ আলী, ৱাকিবুৰ ৰহমান, হুছেইন জাহাংগীৰ আলী আৰু বাবুল ইছলাম।
গোলাঘাটৰ এৰেঙা পাৰস্থিত মাৰুৱাৰী পট্টিত চাঞ্চল্যকৰ ঘটনা। দুটাকৈ বাসগৃহত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্তই। ঘটনাস্থলীৰ সমীপৰ এটা পৰিত্যক্ত ঘৰত দীৰ্ঘদিনে একাংশ যুৱকে মদ ভাং খাই ঘাটি চলাই অহাৰ অভিযোগ কৰিছে স্থানীয় লোকে। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত ৰাইজে দাখিল কৰিছে এজাহাৰ। ডিগবৈ সমষ্টি উপজিলাৰূপে ঘোষণাৰ পিছতে তৎপৰ স্থানীয় দল সংগঠন। 17টাকৈ সংগঠনে আয়োজন কৰিলে নাগৰিক সভা। ৰহাত পথ দুৰ্ঘটনাত আহত হৈছে তিনিজন যুৱক। ৰহা কলেজৰ সমীপৰ দলঙৰ কাষৰ দুখন মটৰচাইকেলৰ মাজত মুখামুখি সংঘৰ্ষ। বালিপাৰা খনামুখত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে। বালিপাৰা খনামুখৰ বোকা গাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়াৱহ পথ দুৰ্ঘটনা। স্কুটী আৰু বাইকৰ মাজত গুৰুতৰভাৱে আহত হৈছে তিনিজন লোক। কলিয়াবৰত এ জি ৱাই চি পিৰ উত্তাল প্ৰতিবাদ। নিৰ্মাণ ওৰণ সেতুৰ কাম সম্পূৰ্ণ কৰাৰ দাবী প্ৰতিবাদ সাব্যস্ত কৰিছে এ জি ৱাই চি পি। হোজাই অব্যাহত আছে হাতী মানুহৰ সংঘাত। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই অহা হাতীজাকে জিলাখনৰ বিভিন্ন প্ৰান্তত চলাই আহিছে তাণ্ডৱ। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ শক্তিমন্ত্ৰী গৃহ সমষ্টি ডিমা হাছাও। স্মাৰ্ট মিটাৰ সংস্থাপনৰ পূৰ্বে শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে অমুৰাগ চৌবাসীয়ে। দবকাত চোৰৰ টাৰ্গেট মছজিদ। মাদ্ৰাছৰ দান পাত্ৰ বাকচ চোৰে লুটিলে দোকানত থোৱা দান পাত্ৰ বাকচ। দোকানৰ স্বত্বাধিকাৰীয়ে সন্ধিয়া নামাজ পঢ়িবলৈ যাওঁতে দোকানত কোনো নথকাৰ সুযোগ লৈ হেলমেট পৰিহিত দুটা চোৰে সংঘটিত কৰিছে চুৰিকাণ্ড। বৰপেটা ৰোডত ড্ৰাগছসহ আৰক্ষী জালত পৰিছে সৰবৰাহকাৰী। বৰপেটা ৰোডত ৰেলৱে ষ্টেচনৰ 2 নং গেটত আৰক্ষীয়ে চলাই অভিযান। ড্ৰাগছ সৰবৰাহকাৰীক কৰিছে কৰায়ত্ত। হাজোৰ বৰ্ণিৰ কিস্মত কুৰিহাত জব্দ হৈছে লাখ লাখ মূল্যৰ সন্দেহজনক হেৰইন। কিস্মত কুৰিহাৰ বুবুল আলী নামৰ লোকজনৰ ঘৰত অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী। বাঘৰ আতংক মাৰ যোৱা নাই এতিয়াও কলিয়াবৰত। নাম কামাখ্যা গাঁৱত মুক্ত বিচৰণ কৰিলে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে। বিগত কেইবামাহো ধৰি ঢেকীয়াপতীয়া বাঘে আতংকৰ সৃষ্টি কৰি আহিছে কলিয়াবৰত। গাঁওখনৰ এঘৰৰ পাছফালে বাঘ প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে। বাঘ দেখাৰ পিছতে আতংকিত হৈ পৰিছে স্থানীয় লোকসকল। গাঁওখনৰ পিছফালৰ হাবিত ঢেকীয়াপতীয়া বাঘটোৱে অৱস্থান কৰাৰ সন্দেহ কৰিছে স্থানীয় লোকে। তামৰহাটত মুখ্যমন্ত্ৰীৰ পথ নৱীকৰণ আঁচনিত অনিয়মৰ অভিযোগ। হৰিৰ হাতৰ পৰা পূৰ্ণিলৈ যোৱা 1.5 কিলোমিটাৰ পথ মেৰামতি ঠিকাদাৰৰ লুণ্ঠন ৰাজৰ অভিযোগ। গহপুৰত ব্ৰহ্মপুত্ৰ খনন আৰু নিয়ন্ত্ৰণ দাবী সমিতি চৰকাৰৰ প্ৰতি তীব্ৰ অসন্তুষ্টি। জনজীৱনক বিপদাপন্ন কৰি চৰকাৰে ব্ৰহ্মপুত্ৰ খনন আৰু নিয়ন্ত্ৰণৰ বাবে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ উঠিছে অভিযোগ। তিতাপুৰত চিকিৎসাৰ অভাৱত এজন লোকৰ মৃত্যু। একে সময়তে জৰুৰীকালীন সেৱাৰ 108 এম্বুলেন্স আহি নোপোৱাৰ বাবে লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ কৰিছে পৰিয়ালৰ লোকে। পুনৰ নিৰ্ধাৰণৰ পিছত দৰং জিলাত থাকিব 75খন গাঁও পঞ্চায়ত। চিপাজাৰ সমষ্টিৰ 1খন পঞ্চায়তৰ সংখ্যা বৃদ্ধি পোৱাৰ বিপৰীতে মঙলদৈত সমষ্টিত হ্ৰাস পালে 2খন পঞ্চায়তৰ সংখ্যা। দৰং জিলা উন্নয়ন খণ্ডৰ 5টা গাঁও পঞ্চায়তৰ সংখ্যা 75খন, আঞ্চলিক পঞ্চায়তৰ সংখ্যা 5খন আৰু জিলা পৰিষদৰ সংখ্যা 12খন। ওদালগুৰিত প্ৰশাসনত পৰিণত জলজীৱন মিছন আঁচনি এ টি পি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে 2 নং সোণাৰী গাঁৱৰ অঞ্চলবাসীয়ে। চাপৰৰ ৰাজচক্ৰ বিষয়াৰ বিৰুদ্ধে সৰব হৈ পৰিছে এইবাৰ শ্ৰমিক ইউনিয়ন। শ্ৰমিকৰ প্ৰাপ্য ধন আদায় নীতি হাৰাশাস্তি কৰাৰ অভিযোগ এ চি এছ বিষয়া শশীভূষণ ৰাজপুৰৰ বিৰুদ্ধে। ৰঙিয়া মহকুমা প্ৰশাসনৰ বিৰুদ্ধে সৰব আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ। ৰাষ্ট্ৰীয় বজৰং দল এগৰাকী কিশোৰীক পলুৱাই নিয়াৰ ঘটনাক লৈ সৰব হৈ পৰিছে আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ আৰু ৰাষ্ট্ৰীয় বজৰং দল। অসমত আৰম্ভ আঁচনিৰ ৰাজনীতি। অৰুণোদয় আঁচনি প্ৰত্যাহ্বান। প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ কংগ্ৰেছ চৰকাৰ আহিলে অৰুণোদয় আঁচনি বন্ধ কৰাৰ হুংকাৰ ভূপেন বৰাৰ। ভূপেন বৰাক উভতি ধৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। কংগ্ৰেছৰ চৰকাৰ গঠন হ'ব বুলি নেভাবে মন্ত্ৰী হাজৰিকাই। চলাব নোৱাৰাৰ বাবে কংগ্ৰেছে অৰুণোদয় আঁচনি বন্ধ কৰিব বুলি কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে। বিহালীত বিজেপি প্ৰাৰ্থিত দাবী। জয়ন্ত বৰাৰ উপ নিৰ্বাচন সমষ্টিত প্ৰাৰ্থিত্বক লৈ প্ৰবল আত্মবিশ্বাসী বিজেপি কাৰ্যকৰ্তা। সমষ্টিটোৰ প্ৰাক্তন বিধায়ক আৰু বৰ্তমানৰ সাংসদ ৰঞ্জিত দত্তই তেওঁক টিকেট প্ৰদানৰ আশ্বাস দিয়া বুলি দাবী কৰে জয়ন্ত বৰাই। বিহালীত পুলিচে উপ নিৰ্বাচন বঁটা। নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে শাসক বিৰোধী প্ৰাৰ্থিত্ব প্ৰত্যাশী। অসমৰ নিৰাপত্তাহীনতাত ভোগা এতিয়াও মুছলমানসকলে নিৰাপত্তাহীনতাত ভোগা নাই। দিল্লীত আমচুৰ প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত এই প্ৰতিক্ৰিয়া সাংসদ ৰঞ্জিত দত্ত। বিটিআৰ নিৰ্বাচনক লৈ তৎপৰ জি এছ পি দল। বাক্সা জিলাৰ ডাঙৰি গাঁৱত জি এছ পিৰ যোগদান কাৰ্যসূচী। এক দেশ এক নিৰ্বাচন প্ৰক্ৰিয়াক সমৰ্থন বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ। দেশখনৰ বাবে এয়া মংগলদায়ক কথা বুলি মন্তব্য আগবঢ়ালে ভৱেশ কলিতাই। আগৰতলাত ৰেলত বিজেপিৰ সদস্য ভৰ্তি অভিযান। বিজেপিৰ ৰাজ্যিক সভাপতি ৰাজীৱ ভট্টাচাৰ্য আৰু ৰাজ্যসভাৰ সাংসদ ৰাজীৱ ভট্টাচাৰ্য আগৰতলাৰ পৰা কুমাৰঘাটলৈ ৰেল যাত্ৰাৰ জৰিয়তে সদস্য ভৰ্তি অভিযান আৰম্ভ কৰিছে। লেবাননত ৱাকিটকি বিস্ফোৰণত নিহত সংখ্যা 32গৰাকীলৈ বৃদ্ধি পাইছে। ৱাকিটকি বিস্ফোৰণত আহত হৈছে 3,250 জন।
ধারাবাহিক পেজার তথা ওয়াকি টকি বিস্ফোরণক লৈ এতিয়া আতঙ্কিত হৈ আছে লেবাননবাসী। ইপিনে লেবাননৰ ধারাবাহিক পেজার বিস্ফোরণ সন্দৰ্ভত শুকুৰবাৰে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠক। পূৰ্বে লেবাননৰ ধারাবাহিক পেজার বিস্ফোৰণত 12 জন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল 3000 লোক। তেজপুৰৰ পলো ফিল্ডত ৰাজেন বৰঠাকুৰৰ পৰ্ণি তেজপুৰ চেলেঞ্জ কাপ ফুটবল প্ৰতিযোগিতা উদ্বোধনী খেলত অংশ লৈ তেজপুৰ আৰু চাৰিদুৱাৰ চানজাৰাং এফ চিয়ে কৰ্তৃপক্ষ মৰিগাঁৱৰ নৱজ্যোতি ক্লাবক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। বাক্সা ভাৰত ভূটান সীমান্তৰ উত্তৰ কোচিত এছ এছ বিৰ 64 বেটেলিয়নৰ উদ্যোগত ভলীবল প্ৰতিযোগিতা। বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ 4টা ভলীবল দলে অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতাত। নলবাৰীৰ ধমধমাত শৰণীয়া জনগোষ্ঠীৰ বাম্বল পিঠা উৎসৱ। শৰণীয়া কছাৰী সাহিত্য সভা অসমৰ উদ্যোগত শৰণীয়া কছাৰী ছাত্ৰসন্থাৰ সহযোগত অনুষ্ঠিত হৈছে বাম্বল পিঠা উৎসৱ। প্ৰস্তনগৰী শুৱালকুছিক শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে আনন্দৰ লহৰ। পৰ্যটন মন্ত্ৰালয়ৰ স্বীকৃতিৰ পিছতে উৎফুল্লিত হৈ পৰিছে শুৱালকুছিবাসী। হৰিনামত বুৰগল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। হাজোৰ জাপিয়াত অনুষ্ঠিত এক ধৰ্মীয় অনুষ্ঠানত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই জুৰিলে হৰিনাম। 28ৰ পৰা 29 ছেপ্টেম্বৰলৈকে 3-দিনীয়া কাৰ্যসূচীৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু নৰ্থ ইষ্ট বাটাৰফ্লাই গ্ৰুপৰ যৌথ উদ্যোগত কাজিৰঙাত অনুষ্ঠিত হ'ব বাটাৰফ্লাই মিট। চুমি বৰাক বৌয়েক জিংকি মিলিৰ জামিনক লৈ চাকৰিৰ পৰা বৰখাস্ত হোৱা অধিবক্তা বিদ্যুৎ বিকাশ গগৈৰ প্ৰতিক্ৰিয়া এই সমগ্ৰ ঘটনাত ষড়যন্ত্ৰ বলি বুলি কয় অধিবক্তাগৰাকীয়ে। কলিয়াবৰত দিন দুপৰতে বাঘৰ গৰু চিকাৰ। সোণাৰী গাঁৱত গৰু চিকাৰ দুটাকৈ বাঘৰ। বদলা পদ্ম আটা ক্ষেত্ৰ পথাৰত এৰাল দিয়া গৰু চিকাৰ কৰে বাঘে। সোণাপুৰত ডিমৰীয়া জিলা ট্ৰাইবেল সংঘ কাৰ্বি ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থাৰ সংবাদ মেল। কচুতলী উচ্ছেদত এটা নিৰ্দিষ্ট সম্প্ৰদায় টাৰ্গেট কৰি লোৱা বুলি একাংশ দল সংগঠনে চলোৱা প্ৰচাৰ নৈশ্যাত সংগঠনটোৰ নেতৃত্ব। দৰং জিলাৰ মংগলদৈত উত্তৰ পূৰ্বাঞ্চলৰ বৃহৎ ফুড প্ৰচেছিং উদ্যোগ মুকলি কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ খাদ্য সংশোধন মন্ত্ৰণালয়ৰ অধীনত 200 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উদ্যোগ। ভূপেন বৰা কটাক্ষ কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। 26ৰ কংগ্ৰেছৰ চৰকাৰ আহিলে অৰুণোদয় আঁচনি বন্ধ হ'ব বুলিয়ে সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কৰিছে প্ৰতিক্ৰিয়া। কলাপৰী সমষ্টিৰ মেজাৰ আৰ বি হাইস্কুল খেলপথাৰত অৰুণোদয় 3 শুভাৰম্ভণি কৰা হয়। কলাপৰী সমষ্টিত পূৰ্বতে আছিল 26,000 হিতাধিকাৰী। ৰহাত অৰুণোদয় 3 শুভাৰম্ভণি অনুষ্ঠান হয়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰে অৰুণোদয় 3 আঁচনিৰ ভাৰ্চুৱেল অনুষ্ঠান। ৰঙিয়াত অৰুণোদয় 3 শুভাৰম্ভণি অনুষ্ঠান। ৰঙিয়াৰ দীপ্তেশ্বৰী হৰিমন্দিৰৰ প্ৰাংগণত আয়োজন কৰা হয় বিশেষ সভা। বোকাখাটত আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হয় অৰুণোদয় 3 আঁচনি। ইয়াৰ লগতে খাদ্য সুৰক্ষা আইনৰ অধীনত 19,92,167গৰাকী হিতাধিকাৰীৰ পৰিয়াল পৰিচয় পত্ৰ প্ৰদান কাৰ্যসূচীৰো আৰম্ভ হয়। শোণিতপুৰ জিলাত প্ৰশাসনৰ উদ্যোগত তেজপুৰত শুভাৰম্ভ হ'ল অৰুণোদয় 3 আঁচনি। বিগত 3 মাহৰ পৰা বিশুদ্ধ খোৱাপানীৰ বাবে বঞ্চিত হৈ আছে দবকা চহৰবাসী। 3 মাহে বিকল হৈ আছে 9 কোটি টকীয়া গ্ৰেটাৰ দবকা জোন 1-9 পানী যোগান আঁচনি। বাক্সাৰ খেতিপথাৰত নাই জলসিঞ্চনৰ ব্যৱস্থা। বৰষুণৰ পানীৰ ওপৰতে নিৰ্ভৰ কৰি এতিয়া কৃষকসকলে বছৰ বছৰ ধৰি খেতি কৰি আহিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। চৰকাৰী আদেশ পালন নকৰে ৰঙিয়া জৱাহৰলাল নেহৰু শিশু বিদ্যালয়ৰ সহকাৰী শিক্ষকে। বদলি নিৰ্দেশৰ পিছতো বিদ্যালয় এৰা নাই এতিয়া সহকাৰী শিক্ষক বাহাৰুল ইছলামে। গহপুৰৰ ৰাঙলীয়া পঞ্চায়তৰ বালিজান ফৰেষ্টবাসীৰ দুৰ্দশা। আজিও ভগ্নবাহৰ দলঙেৰে যাতায়াত কৰিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। ভয়াৱহ ইন্ধন সংকটত ভুগিছে মিজোৰাম। ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে চলাচল কৰিব পৰা নাই পেট্ৰল পৰিবাহী টেংকাৰ। শিলচৰৰ পৰা মিজোৰামলৈ যোৱা একমাত্ৰ পথটোৰ টেংকাৰৰ এতিয়া পেট্ৰল দিয়া হৈছে, যাৰ বাবে এতিয়া মোকামৰ পথটোৰ মাজতে আবদ্ধ হৈ আছে দুখনকৈ তেল পৰিবাহী ট্ৰাক, যাৰ বাবে এতিয়া সৰবৰাহ কৰিব পৰা নাই ট্ৰাক চালক। পথৰ দুৰৱস্থাৰ বাবে তেল টেংকাৰৰ চালকসকলে সাময়িকভাৱে যাতায়াত বন্ধ ৰাখি অৱস্থা ধৰ্মঘট পালন কৰিছে। জম্মু কাশ্মীৰত বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ বুধবাৰে পুৱা 7 বজাৰ পৰা ৰাজ্যখনৰ 7খন জিলাৰ 24টা সমষ্টিত অনুষ্ঠিত হৈছে। প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধত নিৰ্ণয় হ'ব 219 জন প্ৰাৰ্থীৰ ভাগ্য। প্ৰথম পৰ্যায়ৰ ভোটাৰৰ সংখ্যা 23,27,000 ভোটাৰ। তৃতীয় পৰ্যায়ত সম্পন্ন জম্মু কাশ্মীৰৰ বিধানসভা নিৰ্বাচন 25 ছেপ্টেম্বৰ, 2 আৰু 1 অক্টোবৰত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ। জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধত অৱতীৰ্ণ কেইবাগৰাকীও ৰাজনৈতিক ৰথী মহাৰথী। শ্ৰী ফকৰা বিজহাৰৰ পৰা প্ৰতিদ্বন্দ্বিতা পিডিপিৰ সভাপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতিৰ কন্যা ইলতিজাৰ। কুলগ্ৰাম সমষ্টিৰ পৰা CPIMৰ নেতা এম ৱাই তাৰিক আমিয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। অনন্তনাগ সমষ্টিৰ পৰা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে কংগ্ৰেছৰ ফিজাদা ছাইদ আৰু ডি এছ পুৰা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে এন চিৰ ছাকিনা ইটুৱে।
প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনাই জম্মু কাশ্মীৰ ভোটাৰসকলক শুভেচ্ছা জনায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। পশ্চিম গুৱাহাটীৰ ৰাণীৰ বাহুপাৰাত যাতায়াতত ৰাইজৰ দুৰ্দশা। ৰাণীৰ মাজেৰে যোৱা গড়কপ্তানী পথত বছৰ বছৰ ধৰি বিপদ সংকুলভাৱে যাত্ৰা কৰি আছে অঞ্চলবাসী। তেজপুৰৰ জ্যেষ্ঠ নাগৰিক সাংস্কৃতিক সমাৰোহ। অসম চৰকাৰৰ সামাজিক ন্যায় আৰু সবলীকৰণ সঞ্চালকালয়ৰ উদ্যোগত অসম জ্যেষ্ঠ নাগৰিক কল্যাণ পৰিষদ আৰু অসম জ্যেষ্ঠ নাগৰিক সন্মিলনৰ সহযোগত আয়োজন কৰা হয় এই সমাৰোহ। যাতনাৰ মাজতো সন্তানৰ মুখত আবদ্ধ এগৰাকী পিতৃ দুৰ্বিষহ জীৱন যাপন কৰিছে হাজোৰ দলতোলা গাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক তাজনুৰ আলীয়ে। সমাজকৰ্মী গোপাল বৰালৈ জাজৰিবাসীৰ স্বীকৃতি। জীৱনকালতে সমাজকৰ্মী গোপাল বৰাৰ নামত নামকৰণ কৰা হৈছে এটা পষ্ট। ভাৰত ভূটান সীমান্তৰ বদলাপাৰা চাহ বাগিচাত শক্তি বিভাগৰ ৰাজকাণ্ড গছ বাঁহৰ খুঁটা দূৰ পাইপেৰে গ্ৰাহকক দিছে বিদ্যুৎ সংযোগ সেৱা। মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ শুক্লেশ্বৰ ঘাটত কদৰ্যবৰ পৰিৱেশ। মল মূত্ৰ আৱৰ্জনাৰে এতিয়া ডাম্পিং গ্ৰাউণ্ডত পৰিণত হৈছে সমগ্ৰ অঞ্চলটো। দৰঙৰ ঐতিহাসিক খতৰা সত্ৰত পাচেতি মহা উৎসৱ পাঁচদিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে এই পাচেতি মহোৎসৱত। যোৰহাট বিধানসভা সমষ্টি পঞ্চায়তৰ পুনৰ নিৰ্ধাৰণৰ পিছত মুঠ গাঁও পঞ্চায়তৰ সংখ্যা হৈছে এতিয়া 12খন। ইয়াৰে 10খন গাঁও পঞ্চায়ত আৰু ৱাৰ্ডৰ ক্ষেত্ৰত ঘটিছে ব্যাপক সাল সলনি। বিটিআৰত যাতায়াতত দুৰ্ভোগ। ৰাইজৰ আজিও নালা নৈৰ ওপৰত নিৰ্মাণ নহ'ল দলং। প্ৰায় 4 বছৰ পূৰ্বে নৈ নৈ চেৰফাং পৰিষদীয় সমষ্টিৰ অন্তৰ্গত টেংকী বস্তিৰ পৰা ঘোপা বস্তিলৈ যোৱা পথত নালা নৈৰ কালভাৰটো উটুৱাই নিছিল পানী। বাক্সাৰ জ্যেষ্ঠ নাগৰিকসকলৰ মাজত সংগীত প্ৰতিযোগিতা। অসম চৰকাৰৰ উদ্যোগত এদিনীয়া কাৰ্যসূচীৰে বাক্সাৰ গাৰা মতেও 80 বছৰ ঊৰ্ধৰ জ্যেষ্ঠ নাগৰিকসকলৰ মাজত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা। গৌৰৱ পূজাত 25টা বছৰ গৰখিলে ঢেকিয়াজুলিৰ বাৰ্মা ফুড প্ৰডাক্ট উদ্যোগে 100% থলুৱা 25 শ্ৰমিক কৰ্মচাৰী সংস্থাপিত হৈ আছে এই বাৰ্মা ফুড প্ৰডাক্ট উদ্যোগত। উদ্যোগটোৰ গৌৰৱ পূজাৰ 25 বছৰ উপলক্ষে ৰূপায়িত হৈছে বৰদিন কাৰ্যসূচী। শিৱসাগৰ নগৰৰ যুৱদল প্ৰেক্ষাগৃহত বিশেষ অনুষ্ঠান। 60 উৰ্ধৰ পুৰুষ মহিলাই পৰিৱেশন কৰিলে জ্যোতি বিষ্ণু আৰু ভূপেন্দ্ৰ দেৱ। জ্যেষ্ঠ নাগৰিকসকলৰ মাজত আয়োজন কৰা হ'ল প্ৰতিযোগিতাত মুঠ 123গৰাকী বয়োজ্যেষ্ঠ ব্যক্তিয়ে কৰিছে অংশগ্ৰহণ। তেজপুৰ নগৰীয়া জীৱিকা কেন্দ্ৰত প্ৰায় এমাহজোৰা বাঁহ শিল্প প্ৰশিক্ষণৰ সামৰণি। প্ৰশিক্ষণত 50গৰাকী প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰাৰ লগতে তেওঁলোকৰ হাতৰ পৰশত প্ৰাণ পায় বাঁহেৰে নিৰ্মিত একাধিক সামগ্ৰী। মহানগৰীৰ 10 বছৰত সম্পূৰ্ণ নহ'ল পৰ্যটন বিভাগৰ এটা অতিথিশালা। মহানগৰী খাৰগুলিৰ চুমদেউ পাহাৰত 90 লাখ টকা ব্যয় সাপেক্ষে আৰম্ভ হৈছিল প্ৰকল্পটোৰ নিৰ্মাণৰ কাম। কিন্তু প্ৰকল্প নিৰ্মাণৰ বাবে ঘনে ঘনে সলনি হৈছে ঠিকাদাৰ, যাৰ বাবে সম্পূৰ্ণ হোৱা নাই কাম। দেশৰ বিভিন্ন প্ৰান্তৰ পবিত্ৰ স্থান দৰ্শনৰ উদ্দেশ্যে কলিয়াবৰৰ পৰা যাত্ৰা আৰম্ভ কৰিলে এদল তীৰ্থযাত্ৰীয়ে। এখন বিশেষ বাছেৰে নগাঁৱৰ লগতে কলিয়াবৰৰ 40গৰাকী পুৰুষ মহিলাই আৰম্ভ কৰিলে 15-দিনীয়া তীৰ্থযাত্ৰা। তীৰ্থযাত্ৰীৰ দলটোৱে পৰিদৰ্শন কৰিব মধুপুৰ সত্ৰ, বিহাৰৰ পূৰ্ণিয়া, অযোধ্যাৰ ৰাম মন্দিৰ, হৰিদ্বাৰকে ধৰি বিভিন্ন তীৰ্থস্থান। আৰম্ভ হ'ল শাৰদীয় বতৰ। ধৰাৰ বুকুলৈ পুনৰ সংগোপনে আহিছে শৰত। অনন্য হৈ পৰিছে প্ৰকৃতিৰ বুকু, ফুলিছে শেৱালি কহুৱা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে দেৱী দুৰ্গা কাদৰাৰ প্ৰস্তুতি। মিচিং স্বায়ত্তশাসিত পৰিষদৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ প্ৰতিক্ৰিয়া মুখ্য কাৰ্যবাহী সদস্য পৰমানন্দ চাংখিয়া আৰু অধ্যক্ষ সুনীল কুমাৰ পেগুৰ। স্বায়ত্ত পৰিষদত লিখিত প্ৰস্তাৱ অবিহনে এখনো অনা মিচিং গাঁও অন্তৰ্ভুক্ত হোৱা নাই বুলি দাবী কৰে মুখ্য কাৰ্যবাহী সদস্যজনে। ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি। এইটো মাইথন স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথন স্টিল। ঠিক দেশৰ 1 নম্বর নিউজ প্ল্যাটফর্ম, যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয়, খেল, ৰাজনীতি, চিনেমাৰ পৰা স্বাস্থ্য, শিক্ষা আৰু জীৱনশৈলী। নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ, ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ', যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে। আপোনাৰ নিউজ 18ৰ News18 app download কৰিবলৈ স্কেন কৰক এই QR কোড।